ছাব্বিশে নির্বাচনকে পাখির চোখ করে রাইজার দলের জাতীয় জাগরণ যাত্রা বিধায়ক অখিল গগৈয়ের নেতৃত্বে শিবসাগরের ঐতিহাসিক রংঘর প্রাঙ্গণ থেকে এই যাত্রা আরম্ভ করা হয় নতুন অসংগড়ার সংকল্প নিয়ে ঐতিহাসিক রংঘরে পুজো দিয়ে জাতীয় জাগরণ যাত্রা শুভারম্ভ করেন রাইজার দলের সভাপতি অখিল গগৈ রাজ্যের প্রতিটি প্রান্তে রাইজার দলের এই যাত্রা অব্যাহত থাকবে প্ৰতিশ্ৰুতি লৈ এই জাতীয় জাগৰণ যাত্ৰা আৰম্ভ কৰিছোঁ আৰু এই জাতীয় জাগৰণ যাত্ৰাৰ মূল বস্তুটো হ'ল যে অসমীয়া জাতিৰ প্ৰকৃত অস্তিত্ব সুৰক্ষিত কৰা বিজেপিয়ে যি কাম কৰি আছে সেইটো অসমীয়া জাতি ভাগ ভাগ কৰিবৰ কাৰণে কৰা কাম আমি যিটো কৰিব খুজিছোঁ সেইটো অসমীয়া জাতিৰ প্ৰকৃত অৰ্থত সুৰক্ষিত কৰাৰ কাম বিজেপিয়ে হিন্দু মুছলমানৰ ৰাজনীতি কৰিছে আমি যদি শাসনলৈ আহোঁ তেতিয়াহ'লে দুহেজাৰ ছাব্বিছ চনৰ ৰণদংকা বজাই আমি ক'ব খুজিছোঁ যে দুহেজাৰ ছাব্বিছ চনৰ শাসনলৈ আহিলে আমাৰ দল সহযোগী হিচাপে যদি আহোঁ তেতিয়াহ'লে এন আৰ চিখন কমপ্লিট কৰিম বিদেশীক চিনাক্তকৰণ কৰি পেলাম আৰু বিদেশীবিলাকক বাহিৰলৈ এজন এজনকৈ ধৰি ধৰি বাহিৰলৈ উলিয়াই খেদি আমি অসমৰ খিলঞ্জীয়া মানুহবিলাক আৰু অসমৰ ভাৰতীয় মানুহবিলাকক আমি ইয়াতে সুৰক্ষিত কৰিম সেইটো হ'ল আমাৰ প্ৰথম আৰু প্ৰধান কাম দুই নম্বৰ কামটো হ'ল আমি ছয় জনগোষ্ঠীৰ জনজাতিকৰণ লগতে কলিতা নাথ যোগী আৰু মদাহী জনগোষ্ঠী তেওঁলোকৰ জনজাতিকৰণ যাতে অসমীয়া জাতি প্ৰকৃত অৰ্থত সুৰক্ষিত প্ৰকৃত অৰ্থত সুৰক্ষিত জনজাতিকৰণ কৰি দিয়াৰ লগে লগে কেতিয়াবা জনজাতিৰ সংখ্যা বৃদ্ধি পাব আৰু তেতিয়াহ'লে আসন সংৰক্ষণ এটা অসমৰ খিলঞ্জীয়া মানুহৰ কাৰণে অট'মেটিকেলি হৈ যাব সেইকাৰণে সেইটো এটা আমাৰ প্ৰধান দাবী তৃতীয় বস্তুটো হ'ল যে আমি অসম চুক্তিৰ ছয় নম্বৰ দফাটো খুব ভালকৈ কাৰ্যকৰী হোৱাটো বিচাৰোঁ চাৰি নম্বৰ আমি কৈছোঁ যে অসমক নাগালেণ্ডৰ নিচিনাকৈ তিনিশ এসত্তৰ ক থ্ৰী ছেভেণ্টি ওৱান এ অনুচ্ছেদ অনুসৰি মাটিৰ অধিকাৰ আৰু সম্পদৰ অধিকাৰ দিব লাগে মাটিৰ অধিকাৰ আৰু সম্পদৰ অধিকাৰ